নমস্কাৰ আপোনালোকক অনলাইন হেল্পাৰ চেনেললৈ স্বাগতম জনাইছোঁ মিনিষ্ট্ৰি অফ এডুকেশ্যনৰ পৰা এটা নিৰ্দেশনা আহিছে যে সকলো ছাত্ৰ ছাত্ৰীৰ বাবে বাধ্যতামূলক হয় সকলো ছাত্ৰ ছাত্ৰীয়ে এই কাৰ্ড যিহেতু বনাব লাগিব যাৰ নাম হৈছে আপাৰ আইডি ত' আধাৰ আইডিৰে আপোনালোকে জাষ্ট ওৱান ক্লিকতে আপোনালোকে এই আপাৰ আইডিখন বনাব পাৰিব তো কেনেকৈ বনাব ষ্টেপ বাই ষ্টেপ আমি ফুল প্ৰচেছ দেখাবলৈ চেষ্টা কৰিম লাইফ ত' আপাৰ আইডি কেনেকৈ বনাব আপাৰ আইডি মিনিং হৈছে ওৱান নেশ্বন ৱান ষ্টুডেণ্ট আই ডি ত' এখন দেশৰ এটাই ষ্টুডেণ্ট আইডি থাকিব যিখনৰ নাম হৈছে আপাৰ আইডি আৰু কেৱল মাত্ৰ আধাৰ কাৰ্ডেৰে আপোনালোকে এই আপাৰ আইডিখন বনাব পাৰিব ঠিক আছে ত' মই ডেছক্ৰিপশ্যনতে লিংক দি দিম তাতে ক্লিক কৰিলে আপোনালোকে ডাইৰেক্টলি সেইখন পেজলৈ যাব পাৰিব প্ৰথমে অফিচিয়েল ৱেবছাইটটো দেখাই লওঁ ত' আপোনালোকে গুগললৈ ডাইৰেক্ট চাব পাৰিব আপাৰ ডট ইডুকেশ্যন ডট গভৰ্ণমেণ্ট ডট ইন বুলি চাৰ্চ কৰিলে এই ধৰণে অফিচিয়েল পেজখন অ'পেন হ'ব য'ত নেকি মিনিষ্ট্ৰি অফ এডুকেশ্যন বা চিকিৎসা মন্ত্ৰালয় শিক্ষা মন্ত্ৰালয়ৰ অফিচিয়েল ৱেবছাইটলৈ আহিব পাৰিব আপাৰ ওৱান নেশ্যন ওৱান ষ্টুডেণ্ট আই ডি ত' ইয়াতে দিয়া আছে ইয়াতে চাব কিছুমান ফিচাৰ্ছ সেইখিনি চাব ওৱান নেশ্যন ওৱান ষ্টুডেণ্ট আইডি কিয় প্ৰয়োজন হয় সেইটো আপোনালোকে ইয়াতে চাব পাৰিব আৰু তললৈ স্ক্ৰলাৰ্ণ কৰিলে আপোনালোকৰ কাৰ্ডখন যোনখন হ'বগৈ এই ধৰণে আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব ত' নেক্সট স্ক্ৰলাৰ্ণ কৰিব আপাৰ বেনিফিট কি হয় আপাৰ আইডিৰ বেনিফিট কি কি আছে আপোনালোকে চাব পাৰিব এইখিনি আৰু আপোনালোকে কেনেকৈ কৰিব পাৰিব ইয়াৰ ষ্টেপকেইটা দিয়া আছে আমি এতিয়া আপোনালোকক লাইভ দেখুৱাম যে কেনেকৈ আপোনালোকে অনলাইন আবেদন কৰিব পাৰিব মই ডেছক্ৰিপশ্যনতে লিংক দি দিম ডাইৰেক্ট ক্লিক কৰিলে ডাইৰেক্ট অফিচিয়েল পেজলৈ আপোনালোকে ৰিডাইৰেক্ট কৰা হ'ব বা আপোনালোকে ৰিডাইৰেক্ট হৈ যাব ত' মই যিহেতু মই যিহেতু আপাৰ আইডি বনাইছিলোঁ এইচ এছ ফাৰ্ষ্ট ইয়েৰ দুহেজাৰ চৌব্বিছ বৰ্ষ আৰু পঁচিছ বৰ্ষৰ বাবে এগৰাকী কেণ্ডিডেটৰ ত' ইয়াতে তেওঁৰ উদাহৰণ হিচাপে লৈ লৈছোঁ প্ৰথমে আপোনালোকে নেম অফ দি ষ্টুডেণ্ট ষ্টুডেণ্টগৰাকীৰ নাম দিব আৰু ইয়াতে নেম গাৰ্জেন নেম ইয়াত দিব এজ পাৰ আধাৰ মতে দিব আপোনালোকে গোটেইখিনি আৰু অপশ্যন ওৱানত ইয়াতে ক্লিক কৰি দিব ইয়াতে ক্লিক কৰি দিব ঠিক আছে ক্লিক কৰি দিলে এই ধৰণে হৈ যাব আৰু তাৰপিছতে আপোনালোকে ডেট অফ বাৰ্থটো দিব যি ডেট অফ বাৰ্থ আছে ডেট অফ বাৰ্থটো ফিল কৰিব তাৰপিছতে কেণ্ডিডেটগৰাকীৰ আধাৰ কাৰ্ডটো আপলোড কৰিব মেক্সিমাম আপোনালোকৰ টেন এম বিলৈকে ছাপৰ্ট কৰিব ঠিক আছে নেক্সটত দিয়া আছে আপলোড গাৰ্জেন আধাৰ কাৰ্ড ত' গাৰ্জেনগৰাকীৰ আধাৰ কাৰ্ডটো ইয়াতে আপলোড কৰি ইয়াতে ছাবমিট কৰি দিলে আপোনালোকৰ প্ৰচেছ কমপ্লিট হৈ যাব ঠিক আছে ইয়াতে ছাবমিট কৰি দিলে আপোনালোকৰ প্ৰচেছ কমপ্লিট হৈ যাব আৰু আপোনালোকে আপাৰ আইডি কাৰ্ডখন লাভ কৰিব পাৰিব আপোনালোকৰ ইমেইলত বা আপোনালোকৰ মোবাইল নাম্বাৰত চেণ্ড কৰি দিয়া হ'ব ঠিক আছে তো শেষত চাব ছাবমিট কৰাৰ পিছত আপোনালোকৰ এনেধৰণে আহিব ৰিগাৰ্ডিং আপাৰ আইডি এইচ এছ ফাৰ্ষ্ট ইয়েৰ যোনটো কেটেগৰীৰ বাবে আপোনালোকে এপ্লাই কৰিব লাইক আপোনালোকৰ ক্লাছ এইট নাইন টেনৰ পৰা সকলো ষ্টুডেণ্টেই কৰিব লাগিব বা আপোনালোকৰ বি এ ফাৰ্ষ্ট ইয়েৰ ফাৰ্ষ্ট ছেমিষ্টাৰ বা এম এ হায়াৰ ছেকেণ্ডেৰী হওক সকলোৱে ইয়াতে আপোনালোকৰ আপাৰ আইডি বনাব লাগিব আৰু ইয়াৰ ৰেচপন্স হেজ বিন ৰেকৰ্ডেড ৰেকৰ্ডেড বুলি ইয়াতে দিয়া থাকিব তাৰপিছতে আপোনালোকে কোনো একো কাম কৰিব নালাগে ঠিক আছে এয়াই কমপ্লিট প্ৰচেছ আপোনালোকৰ ত' আশা কৰিছোঁ সকলোবোৰ বুজি পালে তেন্তে এনেধৰণৰ আপডেটখিনি পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যিমান পাৰে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব যাতে আপাৰ আইডিটো কেনেকৈ নিজৰ মোবাইলতে কৰিব পাৰিব ধন্যবাদ